পেৰিন পাৰ্থ প্ৰথম প্ৰেম নে অসমীয়া সমাজখন অসমীয়া জীৱনটো প্ৰথম প্ৰেম অসমীয়া জীৱনটো প্ৰথম প্ৰেম ফ্ৰেন্সৰ ষ্টুডেণ্টছ বহুত লাকি হয় আমি বহুত বেলেগ বেলেগ ষ্টাইলছ শিকিছোঁ আমাৰ স্কুলিং চিষ্টেমত আমি বহুত ক্ৰিটিকেল থিংকিং শিকিছে অসমীয়া ভাষাটো ইমান ধুনীয়াকৈ কেনেকৈ শিকিলে আপুনি অ আ ক খ গোটেইখিনি জানে মই পঢ়িব পাৰে হয় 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 অকণমান একদম লাহে লাহে বাকো কেতিয়াও ফ্ৰান্সলৈ ঘূৰি যাবলৈ মন যায় নেকি বহুত মন আছে মই নেক্সট মান্থ গৈ আছোঁ একচুৱেলি মই আজি গৈ আছিলোঁ বহুত মনত পৰিছে নিজৰ মানুহ পাবলৈ নিজৰ খোৱা খাবলৈ নিজৰ মানে চিনেৰী চাবলৈ তো এতিয়া বহুত মন আছে সত্ৰীয়া নৃত্যত গুণীন উপাধি গ্ৰহণ কৰা আপুনি প্ৰথমগৰাকী বিদেশী নাৰী It was a very long process and so I'm just very happy and very content. নমস্কাৰ দৰ্শকসকল স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অনুৰণৰ এটি নতুন খণ্ডলৈ এগৰাকী সন্মানীয় অভ্যাগত আমাৰ লগত আজি উপস্থিত আছে সাত সাগৰ 13 নদী সিপাৰৰ সেইগৰাকী সন্মানীয় অভ্যাগত আজি অসমৰ বোৱাৰী আৰু আটাইতকৈ ভাল লগা কথাটো হ'ল আজি মোৰ সন্মানীয় অভ্যাগতগৰাকী প্ৰথমগৰাকী নাৰী বিদেশী নাৰী যি সত্ৰীয়া নৃত্যত গুণীন সন্মানেৰে সন্মানিত হৈছে গুণীন উপাধি গ্ৰহণ কৰিছে এয়া নিশ্চয় আমাৰ অসমৰ বাবে অতি গৌৰৱৰ কথা মই মোৰ সন্মানীয় অভ্যাগতগৰাকীৰ লগত আপোনালোকক চিনাকি কৰাই দিওঁ স্বাগতম জনাইছোঁ Je vous suis la bienvenue Merci beaucoup শুদ্ধকৈ কৈছেনে একদম স্বাগতম জনাইছোঁ Thank you সুদূৰ ফৰাচী ছোৱালীজনী ফ্ৰান্সৰ ছোৱালীগৰাকী আজি অসমৰ লখিমপুৰৰ নাৰায়ণপুৰৰ বোৱাৰী খুব ভাল লাগে দেখি ইমান দিনে কাগজে পত্ৰই দেখিছিলোঁ আৰু যেতিয়া গম পালোঁ যে আমাৰ অসমৰ বোৱাৰীগৰাকী সেইগৰাকী যিগৰাকী সত্ৰীয়া নৃত্যত গুণীন ডিগ্ৰী লাভ কৰা প্ৰথমগৰাকী বিদেশী নাৰী আজি যে এই সন্মানটো গ্ৰহণ কৰিলে মনৰ মাজত কি অনুভৱ হৈ আছে মনটো মানে বহুত ভাল পাইছোঁ আৰু আজি এটা বহুত স্পেচিয়েল দিন আছিলে মোৰ কনভকেশ্যন হৈছিল আজি গুৱাহাটীত সেইকাৰণে আহিলোঁ সংগীত সত্ৰ কনভকেশ্যন চ' ইট ৱাজ ভেৰি স্পেচিয়েল ফৰ মি পেৰিন লুগুনো পেৰিন লুগুনো মই পেৰিন বুলি মাতিম হয় পেৰিন এই যে সত্ৰীয়া নৃত্য ভাল লাগিল নাচৰ প্ৰতি আগ্ৰহটো বাঢ়িল লাহে লাহে সত্ৰীয়া নৃত্যৰ পৃথিৱীখনলৈ আগবাঢ়ি যোৱা হ'ল শেহতীয়াকৈ 3-4 বছৰ কেৱল সত্ৰীয়াই নচা হৈছে তাৰ লগতে ওডিচী নৃত্য নিশ্চয় আছিলে এই যে সত্ৰীয়া নৃত্য প্ৰথম আগবাঢ়ি আহোঁতে নাচটোৰ কথা কি গম পাইছিলে আপুনি মই প্ৰথমতে পেৰিছত দেখিলোঁ সত্ৰীয়া নৃত্য মই তেতিয়ালৈ ওডিচী নৃত্য শিকি আছিলোঁ পেৰিছত মোৰ প্ৰথম টিচাৰ আছিলে মাইনা খানু মানে ফ্ৰেঞ্চো হয় কিন্তু দিল্লীত থাকিলে অলপ টাইমৰ কাৰণে আৰু তাতে ওডিচী শিকিলে দেন শ্বি অ'পেন হাৰ অ'ন স্কুল ইন পেৰিছ তো মই তাতে মাষ্টাৰ্ছ কৰিলোঁ আৰু ছাইডত ওডিচী নৃত্য শিকি আছিলোঁ আৰু এভৰি ইয়েৰ মাইনাদি ইউজ টু অৰ্গেনাইজ আ ফেষ্টিভেল of all classical Indian dance styles বেলেগ বেলেগ dance forms ভাৰতনাট্যম কুচিপুড়ি কটক etc আৰু এবাৰ আমাৰ অধ্যাপক ভৱানন্দ বৰবায়নজী আহিলে ভৱানন্দ বৰবায়নজী হয় আহিলে পেৰিছত পাৰফৰ্মেন্স কৰিবলৈ আৰু ৱৰ্কশ্বপ he taught সত্ৰীয়া নৃত্য workshop also so this was my very first exposure to সত্ৰীয়া আৰু তাতে সত্ৰীয়া চাবলৈ মই নাজানো বহুত ইমোশ্যনেল ফিলিং আহিলে কি এই ডান্স ষ্টাইল ইমান ধুনীয়া হয় মোৰ বহুত মন আছে শিকিবলৈ আৰু মাষ্টাৰ্ছ কমপ্লিট হোৱাৰ পিছত মই ইণ্ডিয়াত শ্বিফ্ট কৰিলোঁ
দিল্লীত নিউ দিল্লীত শিফ্ট নাচ শিকিবলৈ এনে ইণ্ডিয়ালৈ কিয় অহা হ'ল মানে ফ্ৰেন্সত টিচাৰ্ছটো আছে আৰু অলপ অপৰচুনিটিজ আছে শিকিবলৈ কিন্তু ইটছ মোৰ লাইক মে বি ওৱান্স এ উইক এনেকুৱা টাইপ ট্ৰেইনিং মানে ৰেগুলাৰ ট্ৰেইনিং অলপ কম মানে হৈছে আজিকালি হৈছে কিন্তু তেতিয়ালৈ অলপ কম হৈছিলে আৰু I was only 23 maybe, so I thought I don't, I'm still young, I can move, I can travel, why not? বহুত মন আছিলে সেইকাৰণে মই শিফ্ট কৰিলোঁ আৰু নিউ দিল্লীত কাৰণ অডিচি শিকিছিলোঁ আৰু জব পাবলৈ নিউ দিল্লীত অলপ আসান মানে অলপ ইজি আছিলে সেইকাৰণে তাতে শিফ্ট কৰিলোঁ এণ্ড বাই মাই গুড fortune, I should say. More অধ্যাপিকা মীনাক্ষী মেধি 2017 চাগে শিফ্ট কৰিলে দিল্লীলৈ so this is how পেৰিনে মনে ভাল পোৱা কামবিলাক কৰি ভাল পায় ন মানে যিটো মন যায় সেইটো পেৰিনে কৰি দিয়ে নেকি sorry माने पेरिनर जी ভাল লাগে जो मन में आता है वो कर लेते हैं आप है ना মানে কি হয় মই 4 বছৰ বয়সৰ পেৰিনজনী ওচৰলৈ যাব বিচাৰিছো 4 বছৰ বয়সত আপোনাৰ মায়ে কাম কৰাৰ কাৰণে আপোনালোকে এখন বেলেগ ঠাইলৈ গুচি গৈছিল মেবি আমেৰিকা হয় আমেৰিকালৈ গৈছিল আৰু বেলজিয়াম গৈছিল বেলজিয়াম মই মানে I was born in France কিন্তু at the age of 4 আমি বেলজিয়ামত শিফ্ট কৰিলোঁ মাৰ কেৰিয়াৰ কাৰণে তেওঁ এটা US কোম্পানীত কাম কৰিছিলে পেট্ৰলিয়াম কোম্পানী তাতে ইঞ্জিনিয়াৰিং কৰিছিলে তো সেইকাৰণে আমি বেলজিয়ামত শিফ্ট কৰিলোঁ and after 6-7 years we shifted to US also okay US তাৰপিছত প্ৰথম শিক্ষাটো প্ৰথম এবিসিডি লাইফৰ এবিসিডি প্ৰথম শিক্ষা আমেৰিকাত হ'লে না ঘূৰি আহি ফ্ৰান্সতে হৈছে প্ৰথম এবিসিডি একদম প্ৰথম ফ্ৰান্সত অকমান হ'ল তাৰপিছত বেছি বেলজিয়ামত হ'ল আৰু বেলজিয়ামত মই এটা মন্টেছৰী স্কুল গৈ আছিলোঁ 2 বছৰৰ কাৰণে তো তাতে মই অলপ ইংলিছ শিকিলোঁ কাৰণ বেলজিয়ামৰ মেইন লেংগুৱেজো ফ্ৰেঞ্চ হয় ফ্ৰেঞ্চ আৰু ডাচো আছে কিন্তু ইমান ইংলিছ নাই তো মই তাতে অলপ ইংলিছ শিকিলোঁ আৰু তাৰপিছত ইউএছত মই আপোনাৰ গোটেই মিডল স্কুল আৰু ক্লাছ 7 till 12 তাতে মিডল স্কুললৈ আপুনি পালে মিডল স্কুল পঢ়িলে আপ টু 12 লৈকে পঢ়িলে সেই সময়তে কিন্তু পেৰিনৰ নাটকৰ প্ৰতি ইণ্টাৰেষ্ট বাঢ়ি গ'ল হয়নে হয় বহুত আমি জানো ফৰাচী লোকসকল এটি হিষ্ট্ৰীয়ে কয় তেওঁলোকে নাটকত নাচত গানত ইমান ইণ্টাৰেষ্টেড তেওঁলোকে এটা মানে ইমান সুন্দৰ এটা সংস্কৃতিৰ প্ৰতিনিধিত্ব কৰে আজি পৃথিৱীৰ ইতিহাস ৱৰ্ল্ড হিষ্ট্ৰী যদি চাওঁ ফ্ৰান্স লোকসকলৰ মানে অসম ইন ৱৰ্ল্ডৰ সমাজ জীৱনত এক সাংঘাতিক সুন্দৰ এখন আসন আছে নহয় হয় আমি ফ্ৰেন্সৰ ষ্টুডেণ্টছ বহুত লাকি হয় কাৰণ আমাৰ লিটাৰেচাৰ ক্লাছেছ যি আছে স্কুলত আমি বহুত বেলেগ ষ্টাইলছ শিকিছোঁ আৰু থিয়েটাৰো আছে আমি নাটক মানে প্লেজ শিকিছে আৰু বহুত এক্সপ'জাৰ আছে কালচাৰ বহুত ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে তো এইটোৱে কথা হয় আপুনি খুব গুৰুত্বপূৰ্ণ কথা এটা ক'লে তাত আপোনালোকক বেলেগ বিষয়ৰ ওপৰত শিক্ষা দিয়া হয় নহয়নে মানে আপুনি যিটো ছাবজেক্ট চুজ কৰে সেই ছাবজেক্টটো আপুনি পঢ়িব পাৰে মই স্কুলত আপুনি ইকনমিক্স আছিলে ইকনমিক্স মানে নহয় একচুৱেলি স্কুলত মই ছায়েন্স পঢ়িছিলোঁ মানে 12ত ছায়েন্স পঢ়িছিলোঁ মোৰ নিজৰ চইচ নাছিলে নাটকৰ কথাটোলৈ আকৌ নাটকৰ কথা নাটক মানে মই বাহিৰত কৰিছিলোঁ মানে স্কুলতো কৰিছিলোঁ অকণমান কিন্তু এইটো বাহিৰত কৰিছিলোঁ ডুৰিং স্কুল হলিডেজ নে আফটাৰ স্কুল এনেকুৱা কৰিছিলোঁ মন আছিলে থিয়েটাৰ কৰিবলৈ আফটাৰ 12
কিন্তু মাতে ক'লে পঢ়াটো কৰিব লাগিব সেইকাৰণে আপুনি গ্ৰেজুৱেশ্যন কৰিলে মাষ্টাৰ্ছ কৰিলে কিন্তু মই পেৰেণ্ট আকৌ আপোনাৰ স্কুল ডেজলৈ যাওঁগৈ কাৰণ আমি জানো যে ফৰাচীসকলে অকল লাৰ্ণিঙতে নাথাকে তেওঁলোকে পেইণ্টিঙতে হওক ডান্স ড্ৰামা থিয়েটাৰ ছিংগিং মিউজিক সকলোতে এইটো আছে দে আৰ নম্বৰ 1 মানে ৱৰ্ল্ডত নহয় জানো কিন্তু আপোনালোকৰ স্কুলিং চিষ্টেমটোত আপোনালোকে ভাল পোৱা ছাবজেক্টটোত আপোনালোকে নিজে গুৰুত্ব দি ল'ব পাৰে নহয়নে আমাৰ স্কুলিং চিষ্টেম বেলেগ I would say I think biggest difference is আমাৰ স্কুলিং চিষ্টেমত আমি বহুত ক্ৰিটিকেল থিংকিং শিকিছে সব সাবজেক্টৰ ওপৰত মানে whether it's literature আমি আমাৰ philosophy classes who আছে হাই স্কুলত আৰু বহুত ক্ৰিটিকেল থিংকিং বহুত ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে তো স্কুলত এইটোৱে শিকিছে মানে on every subject you should be able to think critically তো এইটো বহুত ডাঙৰ কথা আৰু ইউজুৱেলি ষ্টুডেণ্টছ বহুত কিউৰিয়াছ আছে যি মানে ভাল ষ্টুডেণ্টছ কৈ বুলি হয় মানে নাচটোতো আপোনাৰ আছে তাৰ লগতে আপোনাৰ থিয়েটাৰটো স্কুল ডেজতে আৰম্ভ হ'ল ইকনমিক্স আৰু এছিয়ান ষ্টাডিজ লৈ আপুনি গ্ৰেজুৱেশ্যন কৰিলে অ'কে মানে লাহে লাহে ভাৰতৰ ওচৰলৈ আহি আছে আৰু এছিয়ান ষ্টাডিজ লোৱাৰ পাছতে ইণ্ডিয়ান কালচাৰৰ লগত আপোনাৰ চিনাকি হ'ল যেতিয়া আপুনি এছিয়ান ষ্টাডিজ পঢ়িছিলে গ্ৰেজুৱেশ্যন লেভেলত তেতিয়া আপোনাৰ নাচো চলি আছে উদিশী নহয় তেতিয়ালে মোৰ একচুৱেলি তেতিয়ালে টিল 12th মই মষ্টলি থিয়েটাৰ কৰি আছিলোঁ আৰু মোৰ মন ইমান আছিলে থিয়েটাৰ কৰিবলৈ কিন্তু হোৱা নাই মানে মই গ্ৰেজুৱেশ্যন কৰিলোঁ তো তেতিয়ালে মোৰ অকণমান ইউ কেন চে অলপ হাৰ্ট ব্ৰেক হ'ল মোৰ কাৰণ বহুত মন আছিলে থিয়েটাৰ কৰিবলৈ আৰু মই কিন্তু গ্ৰেজুৱেশ্যন কৰিলোঁ তো একো নাই মই ভাবিছিলোঁ আৰু এতিয়া কি কৰিব পাৰিম এণ্ড লাকিলি মোৰ কলেজত বহুত বেলেগ বেলেগ ষ্টুডেণ্ট ক্লাবছ আছিলে যেনেকৈ মানে স্পৰ্টছ আছিলে আৰ্টছো আছিলে এটা কোৱায়াৰ আছিলে ছিংগিং মিউজিক বাস্কেটবল ফুটবল যি আছে মানে বহুত কিবা কিবি আছিলে আৰু এটা বলিউড ডেন্স ক্লাব আছিলে কলেজত তো তাতে মই প্ৰথমতে অলপ ডেন্স পিকআপ কৰিলোঁ এইটো পেশ্যন আৰম্ভ কৰিলোঁ তাতে আৰু লাহে লাহে গম পালোঁ বলিউডত মানে ফিল্মছ আছে ফিল্ম চাইছিলোঁ আৰু then I got to know by doing a bit of research there are some other dance forms classical Indian dance forms koi boli so that's how I got exposure to Indian dance tar pasot lahe lahe apni jetia Asian studies porile ahi gol tar loge loge to apnar ক্ৰমান্বয়ে উদিশীৰ প্ৰতি ইণ্টাৰেষ্ট বাঢ়িলে ফৰ্মেলি উদিশী আপোনাৰ ট্ৰেইনিং হৈ গ'ল মাষ্টাৰ্ছত আপুনি খুব ধুনীয়া ছাবজেক্ট এটা লৈ পঢ়িছে মাষ্টাৰ্ছত মই ইনোভেশ্যন এণ্ড ডিজিটেল ট্ৰান্সফৰ্মেশ্যন কৰিলোঁ এটা ডুৱেল ডিগ্ৰী আছিলে উইথ মাই স্কুল উইচ ইজ মোৰ social science oriented asile aru eta engineering college to ta e degree ot ami bahut practical classes koisilu mane coding introduction to coding or data science ya ji asile aru also very social science oriented so both these sides were there and it was very interesting for me hi karon apni graduation level হওক বা মাষ্টাৰ্ছত হওক যিকেইটা ছাবজেক্ট আপুনি চুজ কৰিছে খুব বৰ্তমান সময়ৰ লগত খুব প্ৰাসংগিক বিষয়কেইটা যিকি নহওক মোৰ আটাইতকৈ ভাল লাগে আপোনাৰ মুখত অসমীয়া শুনি অসমীয়া ভাষাটোক আপুনি ইমান সুন্দৰকৈ আদৰি লৈছে আমাৰ সমাজখনক আদৰি লৈছে গুৰুজনাৰ সংস্কৃতিখিনিক আদৰি লৈছে যেতিয়া আপুনি উদিশী নাচত পুৰা পৰিপক্ক হৈ গ'ল আপুনি এক্সপাৰ্ট হৈ গ'ল তাৰ পাছত আপুনি সত্ৰীয়ালৈ আহিছে হয়নে সত্ৰীয়ালৈ আহিছে আপোনাৰ অধ্যাপিকা এতিয়া তেখেত দিল্লীতে থাকে সত্ৰীয়া নৃত্যৰ মাজত আপুনি লাহে লাহে ইনভলভ হয় কাৰণ আপুনি আৰ্টিষ্টিক মাইণ্ডৰ এগৰাকী ছোৱালী আপোনাৰ মাজত শিল্প সত্তা আছে নাটক কৰি ভাল পোৱা ছোৱালী ইমান পঢ়া শুনা কৰা ছোৱালী উদিশী নাচত ইমানখিনি ভিতৰলৈ যোৱাৰ পাছত সত্ৰীয়ালৈ অহাৰ পাছত সত্ৰীয়া নৃত্যত আপুনি কি নতুনত্ব পালে
সত্ৰীয়া নৃত্যত মই এটা সেন্স অফ ফ্লো পালোঁ ফ্লো মানে আই থিংক মই প্ৰথমবাৰ সত্ৰীয়া নৃত্য চাইছিলোঁ এইটো ফিলিং আহিলে দিছ সেন্স অফ ফ্লো আৰু পিচ বহুত শান্তি পাইছোঁ চাইবলৈ আৰু সঁচাকৈ মোৰ নিজৰ নেচাৰ এনেকুৱা মানে যেতিয়া মই অডিচি নৃত্য নাচোঁ ইটছ ফিজিকেল এলিমেণ্ট অলপ বেলেগ হয় মানে ষ্টাইলটো বেলেগ এনাৰ্জিও বেলেগ কিন্তু যেতিয়া মই when I started learning Sattriya I felt like this style is coming to me very naturally বহুত ভাল পাইছোঁ বহুত নাজানো কিয় মানে এইটো এটা কথা আৰু গোটেই সত্ৰীয়া ট্ৰেডিশ্যন ji hoy because like you said I really like theater and all these different things so I was very happy to see ki in Sattriya tradition iman ase mane nritya ase kintu khul ase borgit painting mass making mane ankia bauna ki nai mane sob ase iman beleg art forms ase so it was very wonderful to see a tradition where that is so rich, so complex, there is so much to learn. So etu kota aru spirituality also, that spirituality kotha kole adhyatmik prithibikhonar kotha koise dharmor kotha koise Sattriya nritya boli kothe apni Mahaprabhu Srimanta Shankardev Gurujan Sri Sri Madhavdev Gurujanor bishoye janiboloi ketiba agroh korisil ne korisil mane শিকি আছোঁ লাহে শিকি আছোঁ এইটো ফিলচফি আৰু টিচিংছ যি আছে শিকি আছোঁ আপুনি শিকি আছে শংকৰদেৱ মাধৱদেৱৰ বিষয়ে পঢ়ি আছে এতিয়া মই যদি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ বিষয়ে আপোনাৰ পৰা কিবা এষাৰ শুনিব বিচাৰোঁ আপুনি গুৰুজনাৰ বিষয়ে কি ক'ব I think they were visionaries if I can say visionaries mane at their time iman human nature upor iman gom pale aru they saw what was happening in the society what was necessary what could guide human beings towards a more peaceful and harmonious life and they also realized that art is a very conducive medium etu bahut bhal medium ase mane etu philosophical concepts hikai dibole right you can some concepts are very difficult to understand but if you put them in a play like Ankya Bhavana or in a song like a borgit or then people will have interest also they will like to see it to listen to it and they will understand the teachings also maybe better so I think Mahapurush Srimanta Shankardev and Mahapurush Madhavdev also were very visionaries of their time and also I think they would probably have been very brave it takes a lot of courage also to create all these things and to go against maybe what was happening at the time so we're very lucky that they dedicated their lives to this philosophy এতিয়া আপুনি সত্ৰীয়া নৃত্য পৰিবেশন কৰে বিভিন্ন অনুষ্ঠানত আপুনি বিদেশতো সত্ৰীয়া নৃত্য পৰিবেশন কৰিছে এব্ৰডত মানে ইণ্ডিয়াৰ বাহিৰত কৈছোঁ যেতিয়া আপুনি সত্ৰীয়া নৃত্য ভাগ পৰিবেশন কৰে সত্ৰীয়া নৃত্য বুলি ক'লে এখন সাগৰ নহয় সত্ৰীয়া নৃত্যত বহু কথা থাকে সত্ৰীয়া নৃত্যত আপোনাৰ প্ৰকৃতি পুৰুষ দুয়োটাৰ নাচ আছে নহয় জানো সত্ৰীয়া নৃত্যত উল্লাস আছে মহাপুৰুষ মাধৱদেৱৰ ৰচনাত দাস্য ভক্তি আছে এইবিলাক কথা নিশ্চয় আপুনি পঢ়িছে বা ইয়াত অভিনয় আছে শুদ্ধ নৃত্য আছে এই কথাখিনি আপুনি যিমানেই পঢ়ি গৈ আছে জানি গৈ আছে ক'ৰবাত অলপ জটিল লাগিছেনে নে আপুনি ইজিলি গোটেইখিনি লৈ ল'ব পাৰিছে
মই টান নহয় মানে I think we should assume that the audience is also educated, that they are capable of understanding etu kotha aru moi okoman translation korisu usually just to explain mane jiman kom translation koibo lagibo mane iman korim but generally the stories, they're universal, the stories of Sattriya or the philosophical concept ji hoy etu the values that Sattriya is trying to bring forward. I think etu values to universal hoy, just stories to beleg stories aru deities, gods, etu sob beleg culturally, kintu you can always find some relation to the culture that you are presenting this in front of. 4 বছৰ বয়সত বেলজিয়াম, তাৰপিছত আমেৰিকা যুক্তৰাষ্ট্ৰ, তাৰপিছত আকৌ আপোনাৰ নিজৰ জন্মভূমি পেৰিছ, তাৰপিছত আপুনি চাইনালৈও গৈছিলে? চাইনা গৈছিলোঁ। চাইনাত গৈও তাত আপুনি পঢ়িছিলে, তাৰ কালচাৰটো আপুনি এডপ্ট কৰিছিল নেকি, লৈছিল নেকি? হয় হয় হয়, মই এবছৰৰ কাৰণে গৈছিলোঁ চাইনাত, কাৰণ since I was I think 10 years old I was learning Chinese. মই Chinese language শিকিছিলোঁ, তো সেইকাৰণে যেতিয়া গ্ৰেজুৱেশ্যন পঢ়ি আছিলোঁ third year চাইনা গৈছিলোঁ in Hangzhou, Shanghaiৰ পৰা, আৰু তাতে বহুত ভাল লাগিল। কাণ্ট্ৰিও বহুত ধুনীয়া, কালচাৰো বহুত কমপ্লেক্স, বহুত ধুনীয়া, মানুহ বহুত ভাল। I had a very good time in China. এই যে পৃথিৱীৰ বহু ঠাইলৈ আপুনি গ'ল, বহু অভিজ্ঞতাৰে আপুনি অভিজ্ঞ, বহু কথা জানে, অসমৰ লগত যেতিয়া আপোনাৰ যোগাযোগটো হ'ব বুলি আপুনি গম পালে বা অসমলৈ যোগাযোগ হোৱাৰ একমাত্ৰ ব্যক্তিজন আছিল পাৰ্থ, নহয় জানো? যদিও কিন্তু তাৰ পূৰ্বে সত্ৰীয়া নৃত্য শিকি আপুনি অসমীয়া সংস্কৃতিৰ বিষয়ে বহুখিনি জানিলে, কিন্তু অসমখনক সম্পূৰ্ণৰূপে পোৱাৰ একমাত্ৰ যোগসূত্ৰটো আছিল পাৰ্থ। কেনেকৈ হ'ল? মই ফাৰ্ষ্ট ইয়েৰ এক্সাম দি আছিলোঁ দিল্লীত, এণ্ড Hongit Hotra, it was with under Adhyapika Meenakshi Medi, but with Hongit Hotra board. So Hongit Hotra would send examiners every year to take our practical exams in Delhi. Karon azikali besi students ase Delhi to ase, to he karone examiners ahi ase amar exam lobole. So in first year Hongit Hotra Ranjamani ma'am asked Partho to go and take the exam. Karon tetiale he NSD course koyasile. So he came to take our first year practical exam. So this was our first meeting, thanks to Sattriya. And then the rest is history. পাৰ্থ প্ৰতিম হাজৰিকা তেখেতে এগৰাকী সুদক্ষ অভিনেতা, NSDian, তাৰ লগতে এগৰাকী সুদক্ষ সত্ৰীয়া নৃত্য শিল্পী, দুয়োটা খুব সুন্দৰকৈ আগবঢ়াই লৈ গৈছে। আপুনি অভিনয় খুব ভাল পায়, থিয়েটাৰ ভাল পায়, নাচি ভাল পায়, আপোনালোক দুজনৰ চিন্তা আৰু সৃষ্টিৰ পৃথিৱীখন একেই, হয়নে? হয়। তাৰপাছত যেতিয়া আপুনি গম পালে হ'ল যে আপুনি এজন অসমীয়া ল'ৰাক বিয়া কৰাব, তাৰ পাছৰ পৰা আপোনাৰ অসমীয়া ভাষাটোৰ প্ৰতি আগ্ৰহ, অসমীয়া আখৰ, অসমীয়া লিখা মেলাৰ প্ৰতি আগ্ৰহটো বেছিকৈ বাঢ়িলে নেকি? একচুৱেলি মোৰ মন আছিলে অসমীয়া শিকিবলৈ, কাৰণ সত্ৰীয়া নৃত্যৰ কাৰণে। কাৰণ আজিও whatever books are there in Sattriya, basically অসমীয়া books হয়। আজিকালি মানে আছে, and I think there will be more and more content in English also, কিন্তু
মই ভাবিছিলোঁ যদি মই অসমীয়া শিকিম মোৰ কাৰণে অলপ ইজি হৈ যাব সব মানে বেছি I'll understand more, I will relate more to the culture. তো মই সেইকাৰণে ক্লাছেছ আৰম্ভ কৰিলোঁ but obviously then যেতিয়া গম পালোঁ কি হয় this is going to be my life partner and then I was even more motivated to learn Hattriya. আপোনাৰ বিয়া হৈছিল 2023 ডিচেম্বৰ তাৰ আগতেতো আপুনি অসমলৈ ইমানকৈ অহা নাছিলে অকমান আছিলে কিন্তু লাহে লাহে over the years it's হয় গুৱাহাটী আপুনি আহিছে তাৰোপৰি আপোনাৰ যিখন স্বামীৰ গৃহ লখিমপুৰৰ নাৰায়ণপুৰ লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ এক সুকীয়া মাদকতা আছে কালচাৰেলি বহুত ৰিচ হয় আৰু মানুহখিনিক লখিমপুৰ নাৰায়ণপুৰৰ যিসকল ব্যক্তি তেওঁলোক খুব ভাল আৰু গুৰুজনাৰ সংস্কৃতিখিনি সেই সকল ব্যক্তিয়ে খুব ধুনীয়াকৈ আগবঢ়াই লৈ গৈছে আপোনাৰ ফাৰ্ষ্ট অভিজ্ঞতাটো কেনেকুৱা নাৰায়ণপুৰলৈ যোৱাৰ বহুত ভাল লাগিল মানে আমাৰ ঘৰ এটা গাঁৱত আছে একচুৱেলি নিয়াৰ নাৰায়ণপুৰ তাতে বহুত শান্তি পাইছে মানে প্ৰিটি নেচাৰ আৰু মানুহ বহুত ভাল some people ask me sometimes did you have any চিন্তা কৰিছিলা নেকি মানে গাঁৱত because culture অলপ বেলেগ mindset বেলেগ চাগে সঁচাকে কিন্তু মই গম পালোঁ মানে at least আমাৰ নিজৰ মানুহ and our family সব বহুত open minded হয় and I never felt any pressure also from anyone to change or to adapt and everyone really welcomed me from the beginning so wow মানে it's heaven on earth তাতে it's very very good to stay there আপুনি আছে বহুত দিন তাত আছে মানে কিন্তু আজিকালি তো দিল্লীত থাকো কামৰ কাৰণে unfortunately এইটোৱে কথা কিন্তু as soon as I get the opportunity I like to go there and spend some time there হয় তাৰ যেতিয়া আপুনি নাৰায়ণপুৰলৈ যায় মই ক'ৰবাত দেখিছোঁ আপুনি তাত বিহু গাইছে নাচিছেও সেই সৰু সৰু স্মৃতিবিলাক কেনেকৈ মনলৈ আহে এতিয়া এনে আৰু নহয় মই I don't know bihu dance I should not say I know bihu dance কিন্তু obviously মই সদায় ৰঙালী বিহুৰ কাৰণে গৈছোঁ ঘৰত and মোৰ ভণ্টি আছে তো তাৰ লগত লাহে লাহে শিকিলোঁ ট্ৰাই কৰিলোঁ নাচিলোঁ অকণমান মানে এইটো আমাৰ ফেমিলি ট্ৰেডিশ্যন হ'ল এতিয়া মানে হৰ বছৰ আমাৰ মন আছে it's ৰঙালী বিহু we should do a বিহু ডান্স ভিডিঅ' কিবা এনেকুৱা কৰিছোঁ আমি কিন্তু এইটো আমাৰ নিজৰ ফানৰ কাৰণে মোৰ ট্ৰেইনিং হোৱা নাই যি নাচিছোঁ বিহু ইটছ জাষ্ট বিকজ আই এনজয় ইট বাট এইটোৱে হয় আৰু আমাৰ যিটো অসমীয়া সমাজৰ যিটো খাদ্য প্ৰণালী ভাল পায় খোৱা ভাল পায় বহুত ভাল পায় আপুনি নাচে আপুনি অভিনয় কৰে তাৰ উপৰিও আপোনাৰ এখন সুকীয়া কৰ্মক্ষেত্ৰ আছে ৱৰ্ক ফিল্ড আছে আপুনি এতিয়া কি কামৰ লগত কেনেধৰণে জড়িত হৈ আছে নতুন দিল্লীত মই আজিকালি এটা ফ্ৰেঞ্চ কোম্পানীত কাম কৰিছোঁ কিবা ফুড কোম্পানী হয় তো কিন্তু মই মষ্টলি মাৰ্কেটিং কাম কৰিছোঁ ডিজিটেল মাৰ্কেটিং হয় কাৰণ আপোনাৰ মাষ্টাৰ্ছত ডিজিটেলৰ লগতে জড়িত এটা হয় বিষয়ত আপুনি মাষ্টাৰ্ছ কৰিছে এটা কাৰণে ভাল লাগে আপোনালোকৰ যিটো এডুকেশ্যন ছিষ্টেম এটা নিৰ্দিষ্ট বিষয়ৰ মাজত সেইটো সীমাবদ্ধ নহয় হয়নে গ্ৰেজুৱেশ্যনত আপোনাৰ ছাবজেক্ট বেলেগ আছিল মাষ্টাৰ্ছত আপোনাৰ ছাবজেক্ট বেলেগ আছিল আৰু স্কুল ডেজত আপুনি নাচ গান এক্টিং যি ভাল পায় সেইটোৰ ওপৰত আপোনালোকে স্পেচিয়েলাইজ কৰিব পাৰিছিল সেইটো এটা বহুত ডাঙৰ কথা কিন্তু আপোনাৰ যিটো স্বাধীন মন অপেন মাইণ্ড যিটো স্বাধীন মন সেইটো
আগবঢ়াই নিয়াত কাৰ আটাইতকৈ অৰিহণা আছে কাৰণ আপুনি চাইনাও গুচি গ'ল আপুনি মন গ'ল আপুনি এছিয়ান ষ্টাডিজ কৰিলে এছিয়ান কাণ্ট্ৰিজৰ ওপৰত ষ্টাডি কৰিলে আপোনাৰ মন গ'ল আপুনি ওডিচি শিকিলে মন গ'ল আপুনি সত্ৰীয়া শিকিলে তাৰপাছত আপুনি অসমৰ ল'ৰা এজনৰ লগত বিয়া হৈ অসমীয়া হ'ল এই যে আপোনাৰ যিটো মনৰ যিটো স্বাধীনতা এই স্বাধীনতাটোত আপোনাৰ মনৰ মাজত বিল্ড আপ কৰিবলৈ কোনে কৰিলে এটা কথা হয় মই এক্সট্ৰিমলি লাকি হয় কাৰণ মোৰ আপব্ৰিঙিং বেলেগ বেলেগ কাণ্ট্ৰিজত হ'ল তো সেইকাৰণে ফ্ৰম আ ভেৰি আৰ্লি এজ মই বহুত এক্সপ'জাৰ পালোঁ বহুত বেলেগ বেলেগ লেংগুৱেজেছ শিকিলোঁ বেলেগ with different communities, different people. So naturally, naturally, to process arambo hall. And the second thing is my parents always supported me. So that is another thing. From a young age, moi like you're saying, ji mona sile moi etu korisilo. Edin painting korim, edin judo ne karate ne kiba martial arts korim. Next month I was doing something else, and my parents were extremely supportive. Eta condition asile পঢ়িব লাগিব আৰু মাৰ্কছ ভাল হ'ব লাগিব but as long as I'll give you an example যেতিয়া মই 8th standard আছিলোঁ we had to choose between মই তেতিয়ালে Chinese language শিকি আছিলোঁ কিন্তু we had to choose one more language between Spanish and German আৰু আমি USত Texasত আছিল থাকিলোঁ and Texas is very close to Mexico তো সেইকাৰণে মোৰ my দেউতাই কৈছিলে স্পেনিছ শিকিবা দেই মানে এইটো স্মাৰ্ট চইচ হয় মানে স্পেনিছ বহুত ইউজফুল হয় মানে ইমান মানুহ স্পেনিছ কৈছে ইউ শুড লাৰ্ণ স্পেনিছ কিন্তু মোৰ মন আছিলে জাৰ্মান শিকিবলৈ আৰু বহুত back and forth then they said no you will learn Spanish I said okay কিন্তু মই বাহিৰত জাৰ্মান ক্লাছেছ কৰিম then they said okay no problem আমি ক্লাছেছ পাম টিচাৰ পাম কৰিবা একো কথা নাই so for 1 year I was learning Chinese Spanish and German এতিয়ালৈকে কেটা ল্যাঙ্গুৱেজ জানে আপুনি এতিয়া মানে চাৰিটা পাঁচটা মানে ফ্ৰেঞ্চ টু মোৰ নিজৰ হয় তাৰপিছত ইংলিছ হিন্দী অসমীয়া আৰু চাইনিজ অকণমান স্পেনিছ জাৰ্মান নাই কিন্তু জাৰ্মান চব পাৰি গ'ল এতিয়া আপোনাৰ পৰিয়াল আপোনাৰ মা দেউতা আপোনাৰ ভাইটি এজন আছে নহয় আছে হয় মা দেউতা ভাইটিৰ পৰা আপুনি বহুত দূৰত থাকে ইণ্ডিয়ান কালচাৰ আপুনি এডপ্ট কৰিলে আপুনি এতিয়া অসমীয়া হ'ল অসমীয়া বোৱাৰী হ'ল কেতিয়াবা মন যায় নেকি বহুত দিন হ'ল আপোনাৰ পৰিয়ালৰ ওচৰলৈ যোৱা নাই বা আকৌ কেতিয়াবা ফ্ৰান্সলৈ ঘূৰি যাবলৈ মন যায় নেকি বহুত মন আছে মই নেক্সট মান্থ গৈ আছোঁ একচুৱেলি মই আজি গৈ আছিলোঁ বহুত মনত পৰিছে নিজৰ মানুহ পাবলৈ নিজৰ খোৱা খাবলৈ নিজৰ মানে সিনাৰি চাবলৈ তো এতিয়া বহুত মন আছে বহুত দিন যোৱা নাই এবছৰ হ'ল আপুনি যেতিয়া অসমীয়া বোৱাৰী হোৱাৰ সিদ্ধান্ত ল'লে আপুনি পাৰ্থক লগ পালে তেতিয়া আপোনাৰ পৰিয়ালক যেতিয়া আপুনি জনালে পৰিয়ালৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ ৰিয়েকশ্যন হৈছিলে ৰিয়েকশ্যন ইমান ডাঙৰ ৰিয়েকশ্যন নাছিলে একচুৱেলি কাৰণ আমাৰ কালচাৰত মানে অবভিয়াছলি বহুত ভাল পাইছে কথাটো কিন্তু আমাৰ কালচাৰত অলপ বেলেগ মানে the only question is are you happy are you happy with this person if you are happy then we are happy done khatam আৰু কিবা question নাছিলে আৰু কিবা সুধিলে নাই so they were very happy and then of course after they met Partho they were even more happy and they like him very much পাছত আপোনাৰ জীৱনটো কেনে ধৰণৰ কি খলনি হ'ল মোৰ জীৱন বহুত শান্তি হ'ল I would say after meeting Partho he মানে একদম
he both stable hoy. Stable mane very strong and stable, has a very strong foundation in life. And I am a bit more upar niche. So Khanti palu aru a very strong sense of love and comfort and safety. Aru amar interest both similar hoy. To hei karone ami ji koibo mon ase jibonot bahut common hoy. So this was also very important for us that we can have projects in common. আপোনালোক দুজনে একেলগে নাচিছে নহয় বিভিন্ন মঞ্চত সেইটো এটা বহুত ডাঙৰ কথা কেতিয়াবা আপুনি নজনা সৰু সুৰা কথাবিলাক পাৰ্ট হৈ আপোনাক শিকাই দিছে আৰু অতি শিকোৱাৰ কথাক লৈ মনত পৰিছে আপুনি এতিয়া খোল শিকি আছে শিকি আছো আপুনি বৰগীতো শিকি আছে বৰগীত হোৱা নাই হোৱা নাই মন আছে কিন্তু হোৱা নাই মানে টাইম পাব লাগিব এইটো ইমান শিকিবলৈ খোল কেনেকৈ শিকি আছে আপুনি খোল মোৰ টিচাৰ আছে শ্ৰী অৰ্ণৱ জ্যোতি মলাকাৰ তো আমি মষ্টলি অনলাইন ক্লাছেছ কৰিছোঁ আৰু যেতিয়া গুৱাহাটীত আহিছোঁ তেতিয়ালৈ অলপ ইন পাৰ্চন ক্লাছেছ কৰিছোঁ কিন্তু মই জাষ্ট আৰম্ভ কৰিম চ' I cleared my first year only আৰু বহুত টাইম আছে বহুত কিবা কিবি শিকিব লাগিব আপোনাৰ ওডিচি চলি আছে ওডিচি ফৰ্মেল ট্ৰেইনিং শেষ হ'ল আপোনাৰ ফৰ্মেল ট্ৰেইনিং মানে মই এক্সাম দিও নাই ওডিচিৰ চান্স পোৱা নাই মানে জাষ্ট বাই চান্স টাইমিংছ বেলেগ আছে তো সেইকাৰণে আই হেভ নট গিভেন ওডিচি এক্সামছ ইয়াত কেতিয়াবা এনেকুৱা হয় নেকি আপুনি সত্ৰীয়া নৃত্যৰ শিল্পী গুণীন সম্পূৰ্ণ কৰিলে আপুনি ওডিচিও নাচি ভাল পায় ক'ৰবাত আপোনাৰ সত্ৰীয়াত ওডিচি নাচ সোমায় নেকি বা ওডিচিত আপুনি যেতিয়া ওডিচি নাচি থাকে তাত ক'ৰবাত সত্ৰীয়া সোমাই যায় নেকি ইটছ পচিবল মানে কিন্তু মোৰ টিচাৰ্ছ চব বহুত মানে চব জানে মই দুইটা ষ্টাইল নাচিছোঁ নহয় তো বহুত ধ্যান কৰিছে কি খেলিমেলি কৰিব নালাগে আৰু ময়ো বহুত টেনশ্যন লৈছোঁ কি মিক্স কৰিব নালাগে কিন্তু হয় পচিবিলিটিটো আছে সঁচাকৈ যেতিয়া মই ওডিচি কেতিয়াবা যেতিয়া মই ওডিচি নাচোঁ মোৰ ছাডেনলি বহুত ছফ্ট হস্ত আহিছে এইটোৱে কেতিয়াবা হৈছে but I think my teachers are there to make sure that I don't mix yes সত্ৰীয়া নৃত্যত গুণীন উপাধি গ্ৰহণ কৰা আপুনি প্ৰথমগৰাকী বিদেশী নাৰী সত্ৰীয়া নৃত্যৰ বুৰঞ্জীত আপোনাৰ নাম লিখা ৰৈ যাব নহয়নে ইমান ডাঙৰ এটা সন্মান আপুনি লাভ কৰিলে আপোনাৰ নিজৰ গুণৰ কাৰণে আপুনি নিজে আপোনাৰ অৰ্হতাৰে এই সন্মানটো আপুনি গ্ৰহণ কৰিছে এতিয়া এগৰাকী সত্ৰীয়া নৃত্য শিল্পী হিচাপে আপোনাৰ দায়িত্বখিনি আপুনি কেনেকৈ পালন কৰিব ফাৰ্ষ্ট থিং ইজ অবভিয়াছলি ইটছ বহুত ডাঙৰ কথাটো হয় কি মানে টু গেট দিছ চান্স to even appear for Gunin and to receive this certificate and this diploma more karne bahut dangor kotha hol it was very important for me to go till the end of this dance diploma because bahut kosto koilo or bahut just to be able to stay in India and to complete this degree it was a very long process and so I'm just very happy and very content that I was able to do it. আপুনি নাচটোক লৈ কেনেকৈ আগবাঢ়িব আজি দিনটো পাছৰ পৰা আজি দিনটো পাছততো মই প্ৰেক্টিছ কৰিছোঁ মানে ডেইলি প্ৰেক্টিছ কৰিছোঁ আৰু যেতিয়া অপৰচুনিটিজ পাইছোঁ শ্ব'জ কৰিছোঁ মোৰ ওডিচি গুৰু শ্বেৰন লোৱানজী তেওঁ বহুত ছাপৰ্ট কৰিছে যেতিয়া অপৰচুনিটিজ পাইছে শ্বি গিভছ মাই নেম ফৰ সত্ৰীয়া অলছ' মানে চ' ইটছ ৰিয়েলি এ বিগ ব্লেছিং দেট এভৰিৱান ইজ ছাপৰ্টিং ইন দিছ ৱে সংগীত সত্ৰা ইজ অলছ' ছাপৰ্টেড মি ছ' মাছ ইন দিছ জাৰ্ণি অফক'ৰ্ছ মাই অধ্যাপিকা মীনাক্ষী মেধি মই আজি যি জানো যি নাচোঁ ইটছ অল থেংকছ টু হাৰ অনলি
মোৰ গোটেই ট্ৰেইনিং আপোনাৰ অধ্যাপিকা হয় ইমান মৰমকে কৰিলে মোৰ ট্ৰেইনিং এণ্ড শ্বি ৱাজ ভেৰি পেচেণ্ট বিকজ আই হেড ছ' মেনি কুৱেশ্যনছ অল দ্য টাইম এণ্ড হয় তো এইটোৱে মই এতিয়া ভাবিছোঁ কি কৰিম কি কৰিব পাৰিম অফক'ৰ্চ মন আছে বাহিৰত কিবা অৰ্গেনাইজ কৰিবলৈ এবাউট সত্ৰীয়া তো চাই আছোঁ কি কৰিব পাৰিম পেৰিন খুব ভাল লাগিল আপোনাৰ লগত কথা পাতি অসমীয়া ভাষাটো ইমান ধুনীয়াকৈ কেনেকৈ শিকিলে আপুনি অ আ ক খ গোটেইখিনি জানে মই পঢ়িব পাৰে হয় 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 অকণমান একদম লাহে লাহে I can read and write very very slowly if people are patient লিখিব পাৰে হয় হয় অকণমান লিখিব পাৰে হয় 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 শিকিলোঁ কিন্তু বেছি প্ৰেক্টিচ নাই সেইকাৰণে বাট মই প্ৰথমতে একচুৱেলি মোৰ অধ্যাপিকা প্ৰথমতে মোক অলপ শিকাই দিলে অসমীয়া ক্লাছৰ কাৰণে আৰু at first our classes were in English and Hindi তাৰপিছত লাহে লাহে আমি শিফ্ট কৰিলোঁ আৰু গোটেই সত্ৰীয়া নৃত্য ক্লাছেছ অসমীয়াত চলি আছিলে তো এইটো কথা পাৰ্থই আপোনাক অসমীয়া শিকাইছেনে শিকাইছে মানে আমি ডেইলি ঘৰত চব লেংগুৱেজেছ খেলি মেলি কৈছোঁ আমি ইংলিছ হিন্দী অসমীয়া অলপ চব মিক্স কৰিবলৈ কথা পাতিছোঁ ঘৰত and then I had friends also and আমাৰ Dipankar da Bindio Meenakshi Ba's husband he also was the first one to teach me the alphabet in Assamese so then of course family now whenever I go they teach me whoever I speak with they try to teach me a little bit so eto kotha অশেষ ধন্যবাদ পেৰিন লুগুনু yes খুব ভাল লাগিল কথা পাতি আপোনাক লগ পোৱাৰ মোৰ খুব হেঁপাহ আছিল আৰু আমি সদায় বিচাৰিম আমাৰ অসমৰ বোৱাৰীগৰাকী ধুনীয়া হৈ থাকক অসমৰ বোৱাৰীগৰাকী সত্ৰীয়া নৃত্যক দেশ দেশান্তৰলৈ লৈ যাওক আৰু আমি বিচাৰিম আজি পেৰিন লুগুনু আহিছে সত্ৰীয়া নৃত্যত গুণীন উপাধি গ্ৰহণ কৰিছে পেৰিন লুগুনুক চাই আৰু বহু ফৰাচী গাভৰু আমাৰ মাজলৈ আহক মাজুলীলৈ আহক অসমৰ সত্ৰলৈ আহক সত্ৰীয়া নাচ শিকক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজন মাধৱদেৱ গুৰুজনৰ বিষয়ে পৃথিৱীলৈ লৈ যাওক তেওঁলোকৰ কথা পৃথিৱীত প্ৰচাৰ কৰক এইটোৱে কথা একচুৱেলি মই এইটো মোৰ এটা উইচ আছে কি মই আশা কৰোঁ কি অলপ টাইমৰ পিছত there should be so many foreigners learning Satriya that nobody will remember who was the first Gunin. It doesn't matter actually who is the first foreigner to get Gunin because I hope and I will try my best to also contribute to spreading Satriya outside of India. And I hope in a few years we will have so many learners that nobody will remember. It will not be important and so many people will come from abroad also to learn Satriya. আপুনি এটা বাট দেখুৱাই গ'ল পেৰিন সেই বাটেৰে সকলো আহিব অশেষ ধন্যবাদ পেৰিন আকৌ লগ পাম হয় হয় নিশ্চয় দৰ্শকসকল এইগৰাকী আমাৰ মৰমৰ অতিথি পেৰিন লুগুনু সুদূৰ ফ্ৰান্সৰ পৰা আহিছিল তেওঁ আৰু তেখেতৰ যি শিকাৰ মন সেই শিকাৰু মনটোৱে তেখেতক দেশ দেশান্তৰলৈ লৈ যায় তেখেতে ওডিচি নাচ শিকিলে সত্ৰীয়া নৃত্যত গুণীন ডিগ্ৰী গ্ৰহণ কৰিলে অসমীয়া ভাষা অসমীয়া সংস্কৃতি অসমীয়া সমাজখনক আঁকোৱালি ল'লে আমি গৌৰৱ কৰোঁ পেৰিনক লৈ আৰু আমি আশা ৰাখোঁ পেৰিনৰ এই পদাংক অনুকৰণ কৰি অনাগত দিনত আৰু বহু পেৰিন দেশ দেশান্তৰ বহু গাভৰু আমাৰ মাজলৈ আহিব আমি তেওঁলোকক আঁকোৱালি ল'ম আমাৰ সংস্কৃতি আমি তেওঁলোকৰ যোগেদি দেশ দেশান্তৰলৈ বিয়পাই দিম পেৰিনৰ লগত কথা পাতি মোৰ খুব ভাল লাগিল তেওঁ বহু কথা জানে বহু কথা পাতিবলৈ বাকিও ৰৈ গ'ল কিন্তু সময় হ'ল আমি অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ আপোনালোকে আমাৰ অনুষ্ঠানটো চাই আছে আপোনালোকক অশেষ ধন্যবাদ আৰু মোৰ ভাল লাগে আপোনালোকে ইমান সুন্দৰকৈ মোক কমেণ্টছ দিয়ে এয়া মোৰ বাবে আশীৰ্বাদ আমাৰ অনুষ্ঠান চাব
আপোনালোকে কমেণ্টছ দিব মই সদায় বাট চাই থাকোঁ আপোনালোকৰ কমেণ্টছৰ কাৰণে আৰু যদি ভাল পাইছে পেৰিনৰ এই অনুষ্ঠানটো আপোনালোকে আপোনালোকৰ লগৰসকলৰ মাজত শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে মই অতি সুখী হওঁ ধন্যবাদ